AXIA IAS একাডেমীলৈ স্বাগতম জনাইছোঁ। আজি আমি লৈ আহিছোঁ এডিটোৰিয়েল এনালাইচিছ 29 জুলাই। এডিটোৰিয়েল এনালাইচিছবোৰে আমাক চিভিল সাৰ্ভিস এক্সামিনেশ্যনৰ প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে। আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইচিছে লৈ আহোঁ। আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জইন কৰিব, কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSCৰ ফাউণ্ডেশ্যনেল বেটছৰ এডমিশ্যন অপেন হৈ আছে, য'ত আপোনালোকে পাব ইণ্টিগ্ৰেটেড এপ্ৰ'চত প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউ প্ৰিপেৰেশ্যন, এক্সপাৰ্ট ফেকাল্টি গাইডেন্স, সম্পূৰ্ণ চিলেবাছ কভাৰ কৰা হয়, 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয়। গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ স্ক্ৰীনত ডিছপ্লে কৰা ফোন নম্বৰটোত। আজি আমাৰ প্ৰথম আৰ্টিকলটো হৈছে জবছ নট জাষ্ট এক্সামিনেশ্যন ৰিফৰ্ম। আৰ্টিকলটোত আৰ্গিউ কৰিছে যে বৰ্তমান সময়ত অকল এক্সামিনেশ্যনৰ ৰিফৰ্ম কৰিলে নহ'ব, জবছৰ প্ৰয়োজন আছে। কৈছে যে এক্সামিনেশ্যন ছিষ্টেমটোক অকল যদি আমি ইম্প্ৰুভ কৰোঁ, সেইটোৱে কি কৰিব নোৱাৰে, ইউথৰ বৰ্তমান ইণ্ডিয়াৰ ইউথৰ যিটো প্ৰব্লেম হয় সেই প্ৰব্লেমটো ছল্ভ কৰিব নোৱাৰে বুলি কৈছে। ইম্পৰ্টেণ্ট হয়, এক্সামিনেশ্যনৰ ৰিফৰ্মটো বহুত বেছি ইম্পৰ্টেণ্ট হয়। ফেয়াৰ এক্সামিনেশ্যন হোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট, কিন্তু ফ'কাছ এতিয়া বেছিকৈ কিহৰ ওপৰতো কৰিব লাগে, জব ক্ৰিয়েশ্যনত, স্কিল ইম্প্ৰুভমেণ্ট আৰু এমপ্লয়মেণ্ট অপৰচুনিটি যাতে ইনক্ৰিজ হয়, এনেকুৱা ধৰণৰ ইনিচিয়েটিভ ল'ব লাগে বুলি ইয়াতে অথৰগৰাকীয়ে মেনশ্যন কৰিছে। যিহেতু প্ৰটেষ্টৰ পাছত আমি কি দেখিলোঁ, এক্সাম পেপাৰ লিকছক লৈ যিটো প্ৰটেষ্ট হ'ল, একবাৰ ইৰেগুলাৰিটিজৰ ওপৰত গভৰ্ণমেণ্টে এনাউন্স কৰিলে ৰিফৰ্ম আনিম বুলি, যেনেকৈ ফাৰ্ষ্ট ট্ৰেক কোৰ্ট লৈ আহিছে, ৰিফৰ্ম আনিম বুলি এনাউন্স কৰিলে। এক্সামিনেশ্যনক ফেয়াৰ বনাব আৰু লগতে ট্ৰান্সপাৰেণ্ট কৰিম বুলি। এতিয়া অথৰগৰাকীয়ে কৈছে যে এই যিবিলাক ৰিফৰ্ম হয় নেচেচেৰী হয়, অতিকে প্ৰয়োজনীয়, কিন্তু এড্ৰেছ নকৰে ই বিগেষ্ট যিটো প্ৰব্লেম হয়, কনচাৰ্ণ যিটো হয় য়ং পিপলৰ, যেনেকৈ আনএমপ্লয়মেণ্ট, শ্বৰ্টেজ অফ গুড জবৰ। বহুতো ষ্টুডেণ্টছে প্ৰটেষ্ট কৰিছিল অকল আনফেয়াৰ এক্সামিনেশ্যনৰ কাৰণে নহয়, কিন্তু ছিকিউৰ্ড চেলেৰিড জব যে এভেইলেবল নাই তাৰ কাৰণেও তেওঁলোকে প্ৰটেষ্ট কৰিছিল। গতিকে কম্পিটিটিভ এক্সামত এক্সট্ৰিমলি ইম্পৰ্টেণ্ট কৰি পেলাই, যিহেতু ছিকিউৰ্ড চেলেৰিড জব পোৱা নাযায়। এতিয়া গভৰ্ণমেণ্টৰ জবছৰ স্কিম আহিছিল 2024 চনত। অথৰগৰাকীয়ে কৈছে যে গভৰ্ণমেণ্টে ইণ্ট্ৰডিউচ কৰিছিল ছেভাৰেল এমপ্লয়মেণ্ট এণ্ড ইণ্টাৰ্ণশ্বিপ স্কিম, অলমষ্ট 2 ট্ৰিলিয়ন ৰুপিজ তাতে স্পেণ্ড কৰিছিল ইণ্টাৰ্ণশ্বিপ প্ৰভাইড কৰিবৰ কাৰণে, স্কিল ডেভেলপমেণ্টৰ কাৰণে, এমপ্লয়মেণ্ট অপৰচুনিটিজৰ কাৰণে মিলিয়নছ অফ য়ং ইণ্ডিয়ানছৰ। এতিয়া কিন্তু RTIৰ ইনফৰমেশ্যনৰ মতে, ইয়াত পোৱা গৈছে যে ইণ্টাৰ্ণশ্বিপ যি অনা গৈছিল, প'ৰলি পাৰফৰ্ম কৰিলে, প'ৰ পাৰফৰ্মেঞ্চ দেখা গ'ল। এতিয়া কিয়নো কোম্পেনীজবিলাকে ফিউৱাৰ ইণ্টাৰ্ণশ্বিপ পজিশ্যনে অফাৰ কৰিলে, যিমান প্লান কৰা হৈছিল সিমান নহ'ল, ছিলেক্টেড কেণ্ডিডেটছসকলে কিছুমানে জইন নকৰিলে, কিছুমান টাইমটো কমপ্লিট নকৰিলে, বহুতো, গতিকে স্মল পাৰ্ট অফ এল'কেশ্যন যি বাজেটত কৰা গৈছিল সেইটো একচুৱেলি স্পেণ্ড কৰা গ'ল। তাৰ বাজেটটোৰ প্ৰমোশ্যনত বেছিকৈ খৰচ কৰিলে বুলি ইয়াতে অথৰগৰাকীয়ে উল্লেখ কৰিছে। লগতে পলিটিকেল কণ্টেক্সটত তেওঁ কৈছে যে ছাজেষ্ট কৰিছে যে এই এমপ্লয়মেণ্ট দি স্কিম হয় এনাউন্স কৰা গৈছিল, পাৰ্টলি কৈছে যে গভৰ্ণমেণ্টে যেতিয়া ফেচ কৰিছিল ইলেক্টৰেল প্ৰেছাৰ, তেতিয়া আফটাৰ 2024 জেনেৰেল ইলেকশ্যনৰ পাছত। কিন্তু লাহেকৈ ষ্টেট ইলেকশ্যনত ভাল পাৰফৰ্মেঞ্চ যেতিয়াৰ পৰা কৰিলে, গভৰ্ণমেণ্টেও কি কৰিলে, এটেনশ্যন কমকৈ দিব ধৰিলে ইম্প্ৰুভ কৰিবৰ কাৰণে জবছৰ যি স্কিম সেই স্কিমবোৰত। গতিকে অথৰগৰাকীয়ে ইয়াতে ৰেকমেণ্ড কৰিছে যে কণ্টিনিউ কৰিব লাগে এক্সামিনেশ্যনৰ যিটো ৰিফৰ্ম প্ৰচেছ সেইটো, লগতে মোৰ পাৰ্মানেণ্ট আৰু কোৱালিটি জব অনাটো এতিয়া প্ৰয়োজন হৈ পৰিছে, ক্ৰিয়েট কৰাটো। ইম্প্ৰুভ কৰিব লাগিব ইণ্টাৰ্ণশ্বিপ প্ৰগ্ৰেম, যে প্ৰেক্টিকেলি আৰু এক্সেচেবল হ'ব লাগিব, ডিজাইন কৰিব লাগিব এমপ্লয়মেণ্ট স্কিম একৰ্ডিং টু দ্য নিডছ অফ দ্য ডিফাৰেণ্ট ষ্টেটছ আৰু ৰিজন, যে ফিট ফৰ চবৰ কাৰণে একেটাই যে ফিট হ'ব সেইটো কেতিয়াও নহয়, ফিট ফৰ অল ফৰ্মুলাটো ইয়াত এপ্লাই কৰিলে নহ'ব। ইনভেষ্ট কৰিব লাগিব বেছিকৈ স্কিল ডেভেলপমেণ্টত,
ইয়ং লোকসকল যাতে প্ৰিপেয়াৰ হয় চেঞ্জিং জব মাৰ্কেটৰ কাৰণে তেওঁলোকৰ স্কিলো যাতে সেম হয় মেটচ হয় এমপ্লয়াৰ যি বিচাৰে তেনেকুৱা স্কিল তেওঁলোকক দিব পাৰিব লাগিব গতিকে আৰ্টিকলটোৰ চেণ্ট্ৰেল মেছেজটো হৈছে যে ফেয়াৰ এক্সামিনেশ্যন এটা অনলি পাৰ্ট অফ দ্য সলিউশ্যন হয় এতিয়া ট্ৰুলি কি কৰিব লাগিব ফ'কাছ কৰিব লাগে ইয়ং ইণ্ডিয়ানসকলক জব দিবৰ কাৰণে ক্ৰিয়েট কৰিব লাগে মিনিংফুল এমপ্লয়মেণ্ট অপৰচুনিটিজ যাতে তেওঁলোকে পায় তাৰ কাৰণে এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ পাছতে কি টাৰ্মছ আৰু তাৰ কনচেপ্ট দিয়া থাকে এই সকলোবোৰ বস্তু আমাৰ ক্লাছৰুমত কভাৰ কৰা হয় অনলাইন যোগে যিহেতু কভাৰ কৰাটো সম্ভৱ নহয় সময়ৰ অভাৱ থাকে ইয়াতে যেনেকৈ ডেমোগ্ৰাফিক ডিভিডেণ্ড ভাৰ্চেছ ডেমোগ্ৰাফিক ডিজাষ্টাৰ ডিভিডেণ্ড মানে কি এতিয়া ডেমোগ্ৰাফিক ইকনমিক গ্ৰোথ পটেঞ্চিয়েল অৰ্থনৈতিক গ্ৰোথৰ যিটো পটেঞ্চিয়েল থাকে ৰিজাল্ট কিহৰ দ্বাৰা পপুলেশ্যনৰ এজ ষ্ট্ৰাকচাৰটো শ্বিফ্টৰ দ্বাৰা স্পেচিয়েলি যেতিয়া শ্বেয়াৰ অফ দ্য ৱৰ্কিং এজ পপুলেশ্যন 15 পৰা 64 ভিতৰত ৱৰ্কিং এজ পপুলেশ্যন বুলি কয় যেতিয়া লাৰ্জ হয় নন ৱৰ্কিং এজ পপুলেশ্যনতকৈ ইণ্ডিয়াত অভাৰ 29% অফ দ্য পপুলেশ্যন ফলছ কৰে ক্ৰুচিয়েল 18 to 29 এজ ব্ৰেকেটৰ ভিতৰত এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যন আমাৰ প্ৰত্যেকটো টপিকৰ পাছতে দিয়া থাকে যাতে সেই টপিকটোৰ বিষয়ে আমি ভালকৈ জানো কেতিয়া কি হৈছিল যেনেকৈ এডমিনিষ্ট্ৰেটিভ চেণ্ট্ৰিক এডুকেশ্যন আছিল প্ৰি ইণ্ডিপেণ্ডেঞ্চৰ আগত মাকাউলিয়ান লিগেচি বুলি কৈছে কলনিয়েল এডুকেশ্যন ফ্ৰেমৱৰ্কটো নেগলেক্ট কৰিছিল টেকনিকেল এণ্ড ভকেশ্যনেল স্কিলক হাই প্ৰেষ্টিজ এটেচ হৈ আছিল এডমিনিষ্ট্ৰেটিভ পাব্লিক জব য'ত নেকি ভকেশ্যনেল টেকনিকেল ইণ্ডাষ্ট্ৰিয়েল স্কিলবিলাকক নেগলেক্ট কৰা গৈছিল পোষ্ট ইণ্ডিপেণ্ডেঞ্চ আমি যদি চাওঁ ষ্টেট লেড এমপ্লয়মেণ্টত বিশেষকৈ গুৰুত্ব দিয়া গ'ল আৰু পাব্লিক ছেক্টৰ এক্সপানশ্যন হ'ল ৰাইজ হ'ল এডুকেটেড আনএমপ্লয়মেণ্ট 1970 যেনেকৈ ইণ্ডাষ্ট্ৰিয়েল গ্ৰোথ হোৱাৰ লগে লগে এক্সপানশ্যন লেগ বিহাইণ্ড এক্সপানশ্যন অফ দ্য হায়াৰ এডুকেশ্যন লিড টু ৱাইড স্প্ৰেড ইউথ আনৰেষ্ট ষ্টুডেণ্টৰ মুভমেণ্ট হ'ল পলিটিকেল এজিটেশ্যন হ'ল প্ৰটেষ্ট হ'ল এক্ৰছ দ্য কাণ্ট্ৰি ছাৰ্ভিচ ছেক্টৰত বুম দেখা গ'ল 1991ৰ পিছত ইকনমিক ৰিফৰ্মে GDP গ্ৰোথত সহায় কৰিলে ড্ৰাইভ প্ৰাইমেৰিলি IT ইনফৰমেশ্যন টেকনলজিৰ দ্বাৰা হ'ল ফাইনেন্সিয়েল ছাৰ্ভিচৰ দ্বাৰা হ'ল টেলিকমিউনিকেশ্যনৰ দ্বাৰা হ'ল মেনুফেকচাৰিঙত কিন্তু ডেফিচিট হ'ল এজ এ ৰিজাল্ট কি হ'ল মিলিয়নছ অফ এগ্ৰিকালচাৰ ৱৰ্কাৰ্ছসকলে ডাইৰেক্টলি ল' প্ৰডাক্টিভিটি যি ইনফৰ্মেল ছাৰ্ভিচ হয় তাত তেওঁলোকে এংগেজ হ'ব ধৰিলে চেণ্ট্ৰেলাইজেশ্যন অফ এক্সামিনেশ্যন আৰু মডাৰ্ণ ডিছকণ্টেণ্ট আমি 2010 চনৰ পৰা প্ৰেজেণ্টলৈকে দেখোঁ ক্ৰিয়েশ্যন হ'ল চেণ্ট্ৰেল টেষ্টিং এজেঞ্চি নেশ্যনেল টেষ্টিং এজেঞ্চি 2017 চনত ছিষ্টেমিক ফেইলিয়াৰ দেখা গ'ল ইণ্টিগ্ৰিটি ক্ৰাইচিছ হ'ল বহুতো সময়ত পেপাৰ লিক্স এক্সাম কেঞ্চেলেশ্যনৰ নিচিনা ৰিজন এক্সাম্পল আমি দেখা পাওঁ কৰ্পৰেট স্কেলিং পাৰিব তেতিয়া ষ্টেটে শ্বিফ্ট কৰিলে লাৰ্জ স্কেল কৰ্পৰেট লিংক এপ্ৰেণ্টিছ ইণ্টাৰ্ণশ্বিপৰ কাৰণে বা এপ্ৰেণ্টাইশ্বিপৰ কাৰণে প্ৰগ্ৰেমটো য'ত নেকি শ্বেয়াৰ কৰে বাৰ্ডেন অফ এমপ্লয়মেণ্ট জেনেৰেশ্যন কাৰ লগত প্ৰাইভেট ছেক্টৰৰ লগত এতিয়া আমি এই টপিকটোৰ লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ বিশেষকৈ অথৰগৰাকীয়ে কিনো লজিক বা ফিলচফি লৈ তেওঁ এই আৰ্টিকলটো লিখিছে এতিয়া তেওঁ এইটো আমি যদি এলাইন কৰোঁ তেন্তে চাম যে ব্ৰিজ অফ ষ্টেট চেণ্ট্ৰিক পেক্ট ষ্টেট আৰু চেণ্টাৰৰ মাজত যিটো ষ্টেট চিটিজেন পেক্ট এতিয়া যিটো পেক্ট থাকে সেইটো ব্ৰিজ হয় বিশেষকৈ পেক্টটো কেনেকুৱা হয় ইউথে ইনভেষ্ট কৰে নিজৰ ফাইনেন্সিয়েল ৰিচ'ৰ্চেছ লগতে ইম'চনেল এফৰ্টছ তেওঁলোকৰ থাকে কম্পিটিটিভ এক্সামিনেশ্যন যেতিয়া তেওঁলোকে প্ৰিপেৰেশ্যন কৰে বেছড অন কিহৰ ওপৰত বেছ কৰি কৰে আনৰিটেন পেক্ট এটাৰ ওপৰত তেওঁলোকে ষ্টেটে সেইটো সময়ত কি কৰিব লাগে গ্যাৰাণ্টি কৰিব লাগে ফেয়াৰ ট্ৰান্সপাৰেণ্ট মেৰিট বেছ চিলেকশ্যন প্ৰচেছ এটা আৰু ইনষ্টিটিউচনেল লেজিটিমেচি ইৰ'শ্যন হয় যেতিয়া ছিষ্টেমিক এক্সামিনেশ্যন ফেইলিয়াৰ্ছ দেখা যায় যেনেকৈ কেঞ্চেলেশ্যন হওক পেপাৰ লিক্স হওক লং টাৰ্ম জব স্কেয়াৰচিটিয়ে ব্ৰেক কৰে এই ছ'চিয়েল কণ্ট্ৰেক্টটো আৰু লিড কৰে ইনষ্টিটিউচনেল এলিনিয়েশ্যন লগতে ষ্ট্ৰীটত এজিটেশ্যন আমি দেখোঁ বৰ্তমান এইটো আমি এক্সাম্পল দেখা পালোঁ মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ইয়াৰে এই টপিকটোৰে প্ৰত্যেকটো ডাইমেনশ্যনতে কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব পাৰে এই বস্তুবোৰো আমাৰ ক্লাছৰুমত কভাৰ কৰা হয় এতিয়া আমি যদি চাওঁ ছ'চিয়েল ডাইমেনশ্যনত কি হয় মেণ্টেল হেল্থ আৰু ইউথ এলিনিয়েশ্যন হয় এক্সাম ডিলে লিক্স এনেকুৱা ধৰণৰ প্ৰব্লেমবোৰ থাকিলে ফেইলিয়াৰ্ছ আহিব যেতিয়া এনজাইটি হয় ডিপ্ৰেশ্যন হয় ছ'চিয়েল ফ্ৰাষ্ট্ৰেশ্যন হয় ইউথসকলৰ মাজত বা ইৰ'শ্যন অফ ছ'চিয়েল মোবিলিটি ৰুৰেল আৰু লোৱাৰ যি মিডল ক্লাছ ফেমিলিজ থাকে তেওঁলোকৰ কাৰণে ছিকিউৰ কৰা ফৰ্মেল জবছ বা পাব্লিক চিট এটা অনলি এইটোৱে তেওঁলোকৰ কাৰণে কি হৈ যায় এটা ৰাস্তা হৈ যায় জেনেৰেশ্যনেল প্ৰভাৰ্টিৰ পৰা তেওঁলোক উদ্ধাৰ হ'বৰ কাৰণে গতিকে ডিছৰাপশ্যন অফ দিছ পাথৱেজ ফ্ৰিজ কৰে ছ'চিয়েল মোবিলিটিটো ঠিক তেনেকুৱা ধৰণে পলিটিকেল ডাইমেনশ্যনৰ ইলেক্টৰেল ৰেছপন্সিভনেছ ভাৰ্চেছ ষ্ট্ৰাকচাৰ ৰিফৰ্ম পলিটিকেল ডাইনেমিক্সত অফেন্স কি কৰে ফ'ৰ্চ কৰে পলিটিক্সৰ শ্বৰ্ট টাৰ্ম পলিচি এনাউন্সমেণ্টত
তেওঁলোকে শ্বৰ্ট টাৰ্মত যিহেতু ভোটাৰসকলক এলিউৰ কৰিব লাগে যেনে গতিকে নিউ স্কিম বা লেজিছলেটিভ তেওঁলোকে নতুন স্কিম লৈ আহিব পাৰে কিন্তু ছাষ্টেইন লং টাৰ্ম এডমিনিষ্ট্ৰেটিভ এফৰ্ট ৰিকুৱাৰ্ড ইয়াৰ লং টাৰ্মৰ এফৰ্টছৰে প্ৰয়োজন আছে ফিক্স কৰিবৰ কাৰণে ডিপ চিটেড যি ষ্ট্ৰাকচাৰেল আমাৰ ইছ্যুজ আছে যেনেকৈ আনএমপ্লয়মেণ্ট সেইটো কৰিবৰ কাৰণে ঠিক তেনেকুৱা ধৰণে বাকী ডাইমেনশ্যনো আমাৰ ইয়াতে মেনশ্যন কৰা আছে NCERT লিংকেজেছ এতিয়া এইটো টপিক বা আৰ্টিকল আমাৰ UPSC GS পেপাৰ 1 ইণ্ডিয়ান ছ'চাইটি GS পেপাৰ 2 গভৰ্নেন্স কি টপিকৰ লগত পৰিছে চিলেবাছৰ সেইটো আমাৰ মেনশ্যন কৰা আছে ৱে ফৰৱাৰ্ডত কম্প্ৰিহেনচিভ ইনষ্টিটিউচনেল অভাৰহল অফ টেষ্টিং বডি এণ্ড টু এণ্ড এনক্ৰিপশ্যন এণ্ড ছিকিউৰিটি প্ৰট'কল থাৰ্ড পাৰ্টি অডিট ডিচেণ্ট্ৰেলাইজ টেষ্টিং আৰ্কিটেকচাৰ এটচেট্ৰা এইকেইটা ৱে ফৰৱাৰ্ড হয় ইয়াতে আমাৰ PYQ মেনশ্যন কৰা আছে এবাৰ আহিছোঁ আমাৰ নেক্সট আৰ্টিকলটোলৈ নেক্সট আৰ্টিকলটো হৈছে দ্য ৰিফৰ্ম ড'জ ডেট ট্ৰান্সফৰ্ম ইণ্ডিয়া ফাৰ্মা ইণ্ডিয়াৰ ফাৰ্মাচিউটিকেল ছেক্টৰটো কেনেকুৱা ধৰণে ৰিফৰ্ম হ'ল বা এতিয়া কেনেকৈ ইয়াত ডেভেলপ হ'ল সেই কথাষাৰ ইয়াতে অথৰগৰাকীয়ে মেনশ্যন কৰিছে যে ইণ্ডিয়াৰ যিটো ফাৰ্মাচিউটিকেল ইণ্ডাষ্ট্ৰী হয় ট্ৰান্সফৰ্ম হৈছে অভাৰ লাষ্ট 35 ইয়াৰ্ছত বুলি কৈছে কিহৰ পৰা আফটাৰ 1991ৰ যি লিবাৰেলাইজেশ্যন হ'ল তাৰ পাছৰ পৰা হাইলাইট কৰে কি ধৰণে পলিচি চেঞ্জে হেল্প কৰিছে ইণ্ডিয়াক worldৰ largest producer of affordable medicine এতিয়া ইয়াৰ ধৰা কি হ'ল পলিচি চেঞ্জ কৰিলে লগালগ আমাৰ ইণ্ডিয়া ৱৰ্ল্ডৰ লাৰ্জেষ্ট প্ৰডিউচাৰ হ'ল এফৰ্ডেবল মেডিচিনৰ এতিয়া 1991ৰ আগত ইণ্ডিয়াৰ যিটো ফাৰ্মাচিউটিকেল ইণ্ডাষ্ট্ৰী আছিল হেভিলি ৰেগুলেট আছিল বিশেষকৈ 1991ৰ আগত প্ৰায় প্ৰত্যেকটো ছেক্টৰে ৰেগুলেট আছিল ঠিক তেনেকুৱা ধৰণে ফাৰ্মাচিউটিকেল ইণ্ডাষ্ট্ৰীটোও ৰেগুলেট হৈ আছিল প্ৰটেক্ট কৰা গৈছিল ইণ্টাৰনেশ্যনেল কম্পিটিশ্যনৰ পৰা মেইনলি ছাৰ্ভ কৰিছিল আমাৰ ফাৰ্মাচিউটিকেল ইণ্ডাষ্ট্ৰীটোৱে কাক ডমেষ্টিক মাৰ্কেটত লিবাৰেলাইজেশ্যন যেতিয়া হ'ল তেতিয়া অ'পেন কৰি দিলে আমাৰ ইকনমি আৰু লগতে কম্পিটিশ্যনটো কি হৈ গ'ল এক্সপানশ্যন হ'ল বা এনকাৰেজ কৰিলে কম্পিটিশ্যন কৰাত বাধ্যও হ'ল এলাউ কৰিলে ইণ্ডিয়াৰ কোম্পানীজবিলাকক গ্ৰ' কৰিবলৈ গ্ল'বেলি এতিয়া ৰিফৰ্মছে কি ধৰণে ইণ্ডাষ্ট্ৰীটোক চেঞ্জ কৰিলে অথৰগৰাকীয়ে ইয়াতে কৈছে যে ইকনমিক লিবাৰেলাইজেশ্যনৰ ফলত যিহেতু গভৰ্ণমেণ্টৰ যি কণ্ট্ৰল আছিল সেই গভৰ্ণমেণ্টৰ কণ্ট্ৰলটো ৰিডিউচ হৈ পৰিলে আৰু প্ৰাইভেট ইনভেষ্টমেণ্ট বাঢ়িলে কম্পিটিশ্যন বাঢ়িলে ইণ্ডিয়ান ফাৰ্মাচিউটিকেল যি কোম্পানীজ আছিলে তেওঁলোকৰ মেনুফেকচাৰিং ষ্টেণ্ডাৰ্ড বাঢ়িলে তাৰ পাছৰ পৰা যিহেতু কম্পিটিশ্যনত আহিব লগা হ'ল ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টত খৰচ কৰিব লগা হ'ল ষ্টাৰ্ট কৰিলে মেডিচিনছ এক্সপৰ্ট কৰা ৱৰ্ল্ড ৱাইড ৰিফৰ্মটোৱে গতিকে হেল্প কৰিলে কোম্পানীজবিলাকক গ্ল'বেলি কম্পিটিটিভ হ'বৰ কাৰণে এতিয়া তাৰ পাছৰ পৰা কেতিয়াৰ পৰা আফটাৰ 1991ৰ পাছৰ পৰা ইণ্ডিয়ান ফাৰ্মাচিউটিকেলৰ আমি যদি গ্ৰ'থটো চাওঁ যেনেকৈ চিপ্লা হৈ গ'ল ডক্টৰ ৰেড্ডি ছান ফাৰ্মা এটচেট্ৰা মেজৰ গ্ল'বেল প্লেয়াৰ্ছ হয় কিয়নো প্ৰডিউচ কৰে হাই কোৱালিটি জেনেৰিক মেডিচিন আৰু লগতে আমাৰ 1970ত ইণ্ডিয়াৰ এটা মেজৰ বিগেষ্ট ৰিজন হয় ইণ্ডিয়াৰ ছাকচেছৰ সেইটো হৈছে ইণ্ডিয়ান পেটেণ্ট এক্ট য'ত এলাউ কৰিছে প্ৰচেছ পেটেণ্ট প্ৰডাক্ট পেটেণ্ট নহয় ইয়াৰ ফলত কি কৰিব পাৰিলে ইণ্ডিয়াৰ যি কোম্পানীজ হয় এই কোম্পানীজবিলাকে লিগেলি মেনুফেকচাৰ কৰিলে এফৰ্ডেবল জেনেৰিক ভাৰ্চন অফ মেডিচিন ইউজ কৰিলে ইয়াত ডিফাৰেণ্ট প্ৰডাকশ্যন মেথড তেওঁলোকে ইউজ কৰিব ধৰিলে মেডিচিনক চিপ কৰিলে এফৰ্ডেবল কৰিলে চিপাৰ কৰিলে আৰু হেল্প কৰিলে ইণ্ডিয়ান ফাৰ্মছে গেইন কৰে টেকনিকেল এক্সপাৰ্টিজ এতিয়া এই বিভিন্ন ধৰণৰ যি এতিয়া লিডিং কোম্পানীজ আছে ফাৰ্মাচিউটিকেলছৰ ইণ্ডিয়াৰ তেওঁলোকে ইনভেষ্ট কৰে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টত বহুত বেছি ইনভেষ্ট অলৰেডি কৰিছে এক্সপাণ্ড হৈছে ইণ্টাৰনেশ্যনেল মাৰ্কেটত এক্সপৰ্ট আৰু একুইজিশ্যনৰ দ্বাৰা মিট কৰিছে ইণ্টাৰনেশ্যনেল কোৱালিটি ষ্টেণ্ডাৰ্ডছ লগতে মেডিচিনক এফৰ্ডেবল বনাইছে বিশেষকৈ ল' কষ্ট মেডিচিন
বনাব পাৰিছে যেনেকৈ HIV কাৰণে হৈ গ'ল AIDS-ৰ কাৰণে হ'ল কেঞ্চাৰ টিউবাৰকুলোচিছ এটসেট্ৰা ইণ্ডিয়াৰ যি জেনেৰিক মেডিচিন হয় ইয়াৰ দ্বাৰা আমাৰ ইণ্ডিয়াই কি কৰিছে সেভ কৰিছে মিলিয়নছ অফ লাইভছ ইন ডেভেলপিং কান্ট্ৰিজ এটা ইম্পৰ্টেণ্ট মাইলষ্টনো তেওঁ ইয়াতে মেনশ্যন কৰিছে 1970 পেটেন্ট এক্টৰ কথা কৈছে 1991ত লগতে কি হ'ল ইকনমিক লিবাৰেলাইজেশ্যন হ'ল ইণ্ডাষ্ট্ৰিটো এক্সপান্ড হ'ল ৰেপিডলি 2005 চনত ইণ্ডিয়াই এডপ্ট কৰিলে প্ৰডাক্ট পেটেন্ট কমপ্লাই কৰিলে কাৰ লগত ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ যি ৰুলছ আছিল ইয়াৰ লগত আৰু কণ্টিনিউ কৰিলে ইনোভেশ্যন আফটাৰ COVID-19 যদি আমি চাওঁ পেণ্ডেমিকত ইণ্ডিয়া ডেমনষ্ট্ৰেট কৰিলে যে মেনুফেকচাৰিং ষ্ট্ৰেংথ প্ৰডিউচ কৰিছে ভেকচিনছ ছাপ্লাই কৰিছে মেডিচিনছ বিভিন্ন কাণ্ট্ৰিলৈকে আৰু ইণ্ডিয়াক কি বুলি জনা যায় এতিয়া ইণ্ডিয়াক জনা যায় ফাৰ্মাচী অফ দ্য ৱৰ্ল্ড চেলেঞ্জো আছে বুলি কৈছে চেলেঞ্জ মেনশ্যন কৰিছে তেওঁ যিহেতু এতিয়াও ইণ্ডিয়াই কি কৰিব পৰা নাই যেনেকুৱা ধৰণে ইনভেষ্ট কৰিব লাগে ৰিচাৰ্চ এণ্ড ইনোভেশ্যনত সেইটো হোৱা নাই মেইনলি জেনেৰিক মেডিচিনৰ ওপৰত ডিপেণ্ড হৈ আছে নতুন ড্ৰাগছ ডেভেলপ বা এডভান্স থেৰাপিৰ এতিয়াও যিমান কৰিব লাগে কৰিব পৰা নাই তো এইবিলাক চেলেঞ্জ আছে ইণ্ডিয়াৰ কাৰণে যেনেকৈ ষ্ট্ৰেংথেন কৰিব লাগিব কোলাবৰেশ্যন বিটুইন ইণ্ডাষ্ট্ৰি হৈ গ'ল ইউনিভাৰ্চিটি বা গভৰ্ণমেণ্টৰ মাজত ৰেগুলেশ্যনক ইম্প্ৰুভ কৰিব লাগিব মেডিচিন এফৰ্ডেবল ৰাখিব লাগিব আৰু চাইনাৰ নিচিনা কাণ্ট্ৰিৰ লগত কি কৰিব লাগিব কম্পিট কৰিব লাগিব গতিকে আৰ্টিকলটো কনক্লুড কৰিছে যে ইকনমিক লিবাৰেলাইজেশ্যনে ট্ৰান্সফৰ্ম কৰিলে ইণ্ডিয়াৰ ফাৰ্মাচিউটিকেল ইণ্ডাষ্ট্ৰি প্ৰটেক্টেড ডমেষ্টিক ছেক্টৰৰ পৰা গ্ল'বেল ৰেছপেক্টেড লিডাৰলৈকে গতিকে লাৰ্জেষ্ট ছাপ্লায়াৰ আৰু এফৰ্ডেবল মেডিচিনৰ ইণ্ডিয়াই কি লিডাৰশ্বিপ ভূমিকা পালন কৰিব পাৰিছে এতিয়া এই টপিকটোৰ হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি চাওঁ আমি এৰা অফ ইম্পৰ্ট ডিপেণ্ডেঞ্চি ইয়াৰ আগত 1970 আগলৈকে কলনিয়েল লিগেচি আছিল ইণ্ডিয়া অলমষ্ট এণ্টায়াৰলি আমি কাৰ ওপৰত ডিপেণ্ড কৰিছিলোঁ ফৰেন মাল্টিনেশ্যনেল কৰ্পৰেশ্যনৰ ওপৰত আমি কি কৰিছিলোঁ ডিপেণ্ড কৰিছিলোঁ বেছিক মেডিচিনৰ কাৰণে ষ্ট্ৰাকচাৰেল বেৰিয়াৰ্ছ আমি ইণ্ডিয়ান পেটেণ্ট এণ্ড ডিজাইন এক্ট 1911 প্ৰটেক্ট কৰিছিল প্ৰডাক্ট পেটেণ্ট এলাউ কৰিছিল ৱেষ্টাৰ্ণ কোম্পানীজবিলাকক মেইনটেইন কৰিবৰ কাৰণে মনোপলিজ 70 পৰা 90 ভিতৰত 1970 পেটেণ্ট এক্ট আহিল ৰেকমেণ্ডেশ্যন কাৰ আছিল আইংগাৰ কমিটিত ইণ্ডিয়াই ৰিপিল কৰিলে প্ৰডাক্ট পেটেণ্ট ফাৰ্মাচিউটিকেল আৰু এগ্ৰিকালচাৰ গুডছৰ কাৰণে আৰু ৰিকগনাইজ কৰিলে প্ৰচেছ পেটেণ্ট আৰু ভেলিডিটি 7 বছৰৰ কাৰণে ৰাখিলে 91ত ইণ্ডাষ্ট্ৰিয়েল আনশ্বেকলিং এবলিশ্যন অফ ষ্ট্ৰিক্ট ইণ্ডাষ্ট্ৰিয়েল লাইচেঞ্চিং ইজ কৰিলে ফৰেন এক্সচেঞ্জ ৰেগুলেশ্যন এক্ট টাৰ্গেট ৰেগুলেটেড ৱেষ্টাৰ্ণ মাৰ্কেট 2005 চনত আমি চাইছোঁ WTO যেটো অলৰেডি কোৱা হৈছে পেটেণ্ট এক্ট এমেণ্ডমেণ্ট 2005 চনত কমপ্লাই কৰিলে WTO ট্ৰিপছ এগ্ৰিমেণ্টৰ লগত শ্বিফ্ট কৰিলে হাই ভেলুৰ জেনেৰিক্সলৈ ইণ্ডিয়ান কোম্পানী এডাপ্ট কৰিলে বাই ফ'কাছিং কমপ্লেক্স অফ পেটেণ্ট জেনেৰিক্স ডমেষ্টিক M&A কনচলিডেশ্যন এটচেট্ৰা COVID-19 পেণ্ডেমিকৰ ৰেছপন্স দেখিলোঁ ইণ্ডিয়াৰ ভেকচিনৰ হাব হ'ল এড্ৰেছ কৰিছে ষ্ট্ৰাকচাৰেল ভালনাৰেবিলিটি এতিয়া লঞ্চ কৰিছে প্ৰডাকশ্যন লিংক ইনচেণ্টিভ গভৰ্ণমেণ্টে আফটাৰ COVID-19 ঠিক তেনেকুৱা ধৰণে প্ৰমোশ্যন অফ ৰিচাৰ্চ এণ্ড ইনোভেশ্যন অফ ফাৰ্মা মেডটেক স্কিম ষ্টিমুলেট কৰিবৰ কাৰণে বেছিছ চাইণ্টিফিক R&D লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই টপিকটোৰ চাওঁ তেন্তে ইউটিলিটেৰিয়ান এথিক্স ভাৰ্চেছ মনোপলিষ্টিক ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছৰ লগত ই এলাইন হৈ আছে ইয়াৰ ফাউণ্ডেশ্যনেল ৰেচনেলটো হৈছে ইণ্ডিয়াৰ যি ফাৰ্মাচিউটিকেল পলিচি হয় তাত প্ৰায়ৰিটাইজ কিহক দিছে ইউটিলিটেৰিয়ান ছ'চিয়েল ৱেলফেয়াৰত এচিভ কৰিব বিচাৰিছে গ্ৰেটেষ্ট হেল্থ আউটকাম গ্ৰেটেষ্ট নাম্বাৰ অফ পিপলৰ কাৰণে এইটো ডাইৰেক্টলি কণ্ট্ৰাষ্ট হয় ৱেষ্টাৰ্ণ ডক্ট্ৰিন অফ এবছলিউট প্ৰপাৰ্টি ৰাইটছৰ তেওঁলোকে য'ত নেকি ফ্ৰেমাৰ্ছ পেটেণ্ট মনোপলাইজ কৰে তেওঁলোকে যিসকলে ফ্ৰেমাৰ্ছ হয় ইণ্ডিভিজুৱেল ৰিৱাৰ্ড মেকানিজম আছে যিয়ে উলিয়াব তেওঁলোকেহে ৰিৱাৰ্ড পাব কেপিটেল ইনভেষ্টমেণ্ট ইণ্ডিয়াছ ফ্ৰেমৱৰ্ক ট্ৰিটছ এছেঞ্চিয়েল ড্ৰাগছ এজ এ পাব্লিক গুডছ আমাৰ ইণ্ডিয়াত আমি কি কৰিছোঁ এতিয়া বেছিভাগ মানুহৰ যাতে ভাল হয় তাৰ ওপৰত গুৰুত্ব দিয়া হৈছে এই ফিলচফিৰ ওপৰত বেছ কৰিয়ে এই আৰ্টিকলটো লিখা গৈছে
বা তেওঁ সেইটো মেণ্টেলিটিতে অথৰগৰাকীয়ে এইটো কথা লিখিছে এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত ছ'চিয়েল ডাইমেনশ্যনত ড্ৰামাটিকেলি ৰিডিউচ আউট অফ পকেট এক্সপেণ্ডিচাৰ এতিয়া জেনেৰিক ফৰ্মুলেশ্যন পোৱাৰ ফলত বা চিপ মেডিচিন যেতিয়া প্ৰডিউচ কৰিব পাৰিলে মানুহৰ বহুতো লাইফটো বাচিলে লগতে তেওঁলোকৰ কি বাছিলে স্পেন যি কৰিছিলে সেই স্পেন পইচাটো বাচি গ'ল হেল্থ কেয়াৰ ইকুইটি ৱাইডেন হ'ল এক্সেছ টু ক্ৰনিক ডিজিজ ট্ৰিটমেণ্ট বহুতো লোকে এতিয়া এক্সেছ কৰিব পাৰে ট্ৰিটমেণ্টটো ৰুৰেল আৰু আৰ্বান লোৱাৰ ইনকাম যিসকল লোক তেওঁলোকেও পাব্লিক হেল্থৰ ছেফগাৰ্ড দেখা পোৱা যায় ঠিক তেনেকুৱা ধৰণে পলিটিকেলি যদি চাওঁ ছফ্ট পাৱাৰ আৰু হেল্থ ডিপ্ল'মেচি কৰিব পাৰে যেনেকৈ ভেকচিন মৈত্ৰী কৰা দেখা গ'ল আমাৰ ইণ্ডিয়াত ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত গ্ল'বেল ছাপ্লাই চেইন এনকৰিং আৰু ইকনমিক ডাইমেনশ্যনত এক্সপৰ্ট ইঞ্জিন হয় যিহেতু আমাৰ ফাৰ্মাচিউটিকেল ছেক্টৰে এতিয়া ফৰেন এক্সচেঞ্জ আৰ্ণ কৰিব বহুতো পাৰে বিশেষকৈ এক্সপৰ্ট ছাৰপাছিং $31 বিলিয়ন বাই ফাইনেন্সিয়েল ইয়াৰ 2026 লেনচিয়াৰটি লিংকেজেছ দিয়া আছে UPSC চিলেবাছ এইটো ইণ্ডিয়ান ছ'চাইটি লগতে GS পেপাৰ 2 GS পেপাৰ 3 থিমকেইটা আমাৰ ইয়াতে দিয়া আছে কিহৰ লগত এলাইন হৈ আছে ৱে ফৰৱাৰ্ড আৰু PYQ এবাৰ আহিছোঁ নেক্সট আৰ্টিকলটোলৈ নেক্সট আৰ্টিকলটো হৈছে দ্য আৰ্বান নাইটমেয়াৰ এ ফায়াৰ উইথ ন' এস্কেপ এতিয়া এই আৰ্টিকলটোত আৰ্গিউ কৰিছে যে যি ইণ্ডিয়াৰ চিটিজ যিহেতু বাঢ়িব ধৰিছে আৰু এই চিটিজবিলাক লাহেকৈ এনেকুৱা হ'ব ধৰিছে আনছেফ হ'ব ধৰিছে বুলি কৈছে আনছেফ এতিয়া ছেফ নহয় বুলি কৈছে কাৰণ প'ৰ আৰ্বান গভাৰ্নেন্স ইলিগেল কনষ্ট্ৰাকশ্যন হ'ব ধৰিছে চিটিত ইলিগেল কনষ্ট্ৰাকশ্যন উইক এনফৰ্চমেণ্ট অফ ল এইবিলাক প্ৰব্লেমৰ কাৰণে এতিয়া কি হৈছে আনছেফ হয় আৰ্বান চিটি আমাৰ চিটিজ এৰিয়াত থাকিবৰ কাৰণে বা একাউণ্টেবিলিটি বহুতো কম লেক অফ একাউণ্টেবিলিটি গতিকে ইয়াতে কৈছে যে ট্ৰেজেডিজ যি দেখা যায় যেনেকৈ ডেডলি বিল্ডিং ফায়াৰ্ছ এনেকুৱা ধৰণৰ ট্ৰেজেডিবিলাক এক্সিডেণ্ট নহয় কিন্তু লং ষ্টেণ্ডিং ফেইলিয়াৰ হয় চিটি এডমিনিষ্ট্ৰেশ্যনৰ বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে 22 জুনৰ তেওঁ এটা ঘটনা উল্লেখ কৰিছে 22 জুন 2026 চনত জুই লাগিছিল ক'ত আলিগঞ্জত লক্ষ্ণৌৰ এতিয়া য'ত 15জন লোক কি হৈছিল ডেথ হৈছিল মৃত্যুবৰণ কৰিছিল তেওঁলোক ট্ৰেপ হৈ আছিল ইলিগেলি মডিফাইড বিল্ডিং এটাৰ ভিতৰত য'ত নেকি প্ৰপাৰ ফায়াৰ এক্সিষ্ট নাছিল গতিকে অথৰগৰাকী মতে ৰিয়েল কজটো অকল জুই নাছিল ফায়াৰ নাছিল কিন্তু একচুৱেল কজটো কি হয় years of negligence by authorities who allowed safety violation to continue সেফটিৰ ভাইলেশ্যন হৈ আছিল আৰু অথৰকেইগৰাকী যি অথৰিটিজ আছিল তেওঁলোকে এলাউ কৰি আছিল সেইটো মেইন প্ৰব্লেম বুলি ইয়াতে কৈছে এক্সাম্পল দিছে চিমিলাৰ ষ্ট্ৰেটেজি যেনেকৈ দিল্লী বেড এণ্ড ব্ৰেকফাষ্টৰ যিটোত ফায়াৰ হৈছিল তাত জাৰ্মান ফেক্টৰী ৰাজস্থানৰ য'ত নেকি ৱৰ্কাৰ্ছ ট্ৰেপ হৈ আছিল ফায়াৰ ক্ৰেকাৰ ফেক্টৰী তামিলনাডু এই ডিজাষ্টাৰ্ছবিলাকে ৰিপিটেড পেটাৰ্ণ এটা দেখায় য'ত নেকি ছেফটিৰ ৰুলছটোক ইগন'ৰ কৰা দেখা যায় আৰু ইয়াতে তেওঁ কি কৰিছে প্ৰেছ কৰিছে যি ৰেস্কিউ ৱৰ্কাৰ্ছ হয় অৰ্ডিনেৰী চিটিজেনছ হয় তেওঁলোকে যে নিজৰ লাইফটো ৰিস্ক লৈ ছেভ কৰিছে বেলেগক সেইটো কথা তেওঁ অথৰগৰাকীয়ে প্ৰেছ কৰিছে কিন্তু তেওঁ কৈছে যে ব্ৰেভাৰীটোৱে হাইলাইট কিহক কৰিছে ফেইলিয়াৰ অফ গভৰ্ণমেণ্ট ইনষ্টিটিউশ্যন বুলি কৈছে এতিয়া গভৰ্ণমেণ্ট ইনষ্টিটিউশ্যনৰ কাম আছিল আগতীয়াকৈ তেনেকুৱা ধৰণৰ ডিজাষ্টাৰবিলাকক প্ৰিভেণ্ট কৰাটো কিন্তু সেইটো কৰিব পৰা নাই এতিয়া এই ডিজাষ্টাৰ্ছ কিয় হয় ইলিগেল বিল্ডিং যিহেতু কণ্টিনিউ বনোৱা গৈ আছে অফিচিয়েলছো ফেইল হয় এনফ'ৰ্চ কৰিবৰ কাৰণে ল আৰু কৰাপশ্যনৰ ফলত কি হৈছে ভাইলেশ্যন যদিও কোনোবাই কৰে তেওঁলোকেও আনপানিছড হৈ আছে তেওঁলোকক পানিছমেণ্ট দিব পৰা নাই পলিটিকেল প্ৰেছাৰ লগতে থাকে প্ৰটেক্ট কৰে যিসকল ইনফ্লুৱেঞ্চিয়েল লোক হয় তেওঁলোকে ৰুল ব্ৰেক কৰিলেও একো পানিছমেণ্ট নাপায় ইনভেষ্টিগেশ্যন ইনইফেক্টিভ হয় আৰু ভেৰি ফিউ ছিনিয়ৰ অফিচিয়েলছ কি হয় ৰেছপনচিবল হয় এজ এ ৰিজাল্ট কি হৈছে ডেঞ্জাৰাছ বিল্ডিংছবিলাক থাকি যায় যেতিয়ালৈকে ট্ৰেজেডি নহয় টেকন'লজি এতিয়া এভেইলেবল হয় কিন্তু প্ৰপাৰলি ইউজ কৰা নাই
তেওঁ ইয়াতে এক্সপ্লেইন কৰিছে অথৰগৰাকীয়ে যে মডাৰ্ণ টেকন'লজিয়ে হেল্প কৰিব পাৰে প্ৰিভেণ্ট কৰিবলৈ ইলিগেল কনষ্ট্ৰাকশ্যন যেনেকৈ ছেটেলাইট ইমেজে ডিটেক্ট কৰিব পাৰে এনক্ৰোচমেণ্ট ড্ৰোনছে মনিটৰ কৰিব পাৰে ইলিগেল বিল্ডিং জিঅ'গ্ৰাফিক ইনফৰ্মেশ্যন ছিষ্টেমে ট্ৰেক কৰিব পাৰে লেণ্ড ইউজ চেঞ্জটো আৰু আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চে আইডেণ্টিফাই কৰিব পাৰে ছাছপিচিয়াছ যি এক্টিভিটিছ থাকে আৰু ৰিয়েল টাইম ডেছবৰ্ডে মনিটৰ কৰিব পাৰে কমপ্লায়েন্স এই ইমানবোৰ সুবিধা থকাৰ পিছতো টেকন'লজি থকাৰ পাছতো অথৰিটিজসকল কি হয় কৈছে ফেইল কৰে এক কৰিবৰ কাৰণে কাৰণ কি আছে তাতে কৰাপশ্যন আছে আৰু পলিটিকেল উইলটো কম আছে বুলি কৈছে গতিকে আৰবান গভৰ্নেন্স উইক হয় আৰ্টিকেলটোত কৈছে যে ইণ্ডিয়াৰ চিটিজবিলাকে চাফাৰ কৰিছে যিহেতু লোকেল গভৰ্ণমেণ্টৰ ওচৰত লিমিটেড পাৱাৰহে আছে আৰু ৰেছপন্সিবিলিটিক ডিভাইড কৰা হৈছে বহুতো এজেঞ্চিৰ মাজত ইয়াৰ ফলত কি হয় কনফিউজন হয় এজেঞ্চিবিলাকৰ মিউনিচিপালিটি কৰ্পৰেশ্যনে অথৰিটি তেওঁলোকৰ বা ৰিচৰ্চেছ তেওঁলোকৰ ওচৰত কম হয় চিটিজেনছে নাজানে কোনটো এজেঞ্চি ৰেছপন্সিবল হয় প্ৰব্লেম যেতিয়া অকাৰ হয় তেতিয়া গতিকে এই ফ্ৰেগমেণ্টেড যিটো ছিষ্টেম হয় ইয়াৰ ফলত একাউণ্টেবিলিটি কম হয় একাউণ্টেবিলিটি প'ৰ হয় এতিয়া কি কৰিব লাগে তেওঁ ৰেকমেণ্ডেশ্যন দিছে ষ্ট্ৰিক্ট এনফৰ্চমেণ্ট কৰিব লাগে বিল্ডিং আৰু ছেফটি লৰ ষ্ট্ৰংগাৰ আৰু মোৰ এম্পাৱাৰ্ড কাক কৰিব লাগে লোকেল গভৰ্ণমেণ্টক ক্লিয়াৰ একাউণ্টেবিলিটি থাকিব লাগে অফিচিয়েলসকলৰ কাৰণে যিসকলে ভায়োলেশ্যন কৰে বেটাৰ ইউজ কৰিব লাগিব টেকন'লজি পলিটিকেল কাৰেজ থাকিব লাগিব ইলিগেল কনষ্ট্ৰাকশ্যনৰ এগেইনষ্টত কাম কৰিবৰ কাৰণে গতিকে কনক্লুড কৰিছে যে ইণ্ডিয়াই এতিয়া স্কিমছৰ বা এনাউন্সমেণ্টৰ প্ৰয়োজন নাই বেটাৰ গভৰ্নেন্সৰ প্ৰয়োজন আছে বিশেষকৈ এই যি আৰবান জেগাবোৰ আনছেফ হৈ গৈছে তাক ছেফ কৰিবৰ কাৰণে এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি এই টপিকটোৰ চাওঁ তেন্তে দেখিম প্ৰি ইণ্ডিপেণ্ডেঞ্চত কলনিয়েল ফাউণ্ডেশ্যন আছিল আৰবান প্লানিং আছিল লৰ্ড ৰিপনাৰ ৰিজলিউশ্যন 1882 আহিছিল কলনিয়েল এনক্লেভছ এণ্ড নেটিভ কোৱাৰ্টাৰ আমি দেখা পালোঁ টাউন প্লানিং এক্ট আহিলে বম্বে টাউন প্লানিং এক্ট এক্সাম্পল হিচাপত 1915ত ৰাইজ অফ পেৰা ষ্টেট অথৰিটি ষ্টেট লেড আৰবানাইজেশ্যন ৰেপিড পষ্ট পাৰ্টিশ্যন মাইগ্ৰেশ্যন হ'ল ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনে ফ'ৰ্চ কৰিলে ষ্টেটক বিল্ড কৰিবৰ কাৰণে আৰবান ইনফ্ৰাষ্ট্ৰাকচাৰ বহুত সোনকালে বাইপাছ কৰিলে লোকেল বডিজক ইৰ'শ্যন হ'ল মিউনিচিপালিটি কনষ্টিটিউচনেল লেণ্ডমাৰ্ক বুলি কৈছে 1992 73rd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট যেতিয়া আহিলে লেজিছলেটিভ ইণ্টেণ্ট কি হ'ল কনষ্টিটিউচনেল ষ্টেটাছৰ মতে আৰবান লোকেল বডিজত ইনচাৰ্ট কৰিলে 12 শিডিউলত গ্ৰাণ্ট কৰিলে আৰবান লোকেল বডিজ অথৰিটিজ অভাৰ আৰবান প্লানিং ফায়াৰ ছাৰ্ভিচ লেণ্ড ইউজ ৰেগুলেশ্যন পাব্লিক এমেনিটিজৰ কাৰণে আৰু ঠিক তেনেদৰে স্মাৰ্ট চিটি মিছন আমৰুত আহিলে 2015 চনত আৰু প্ৰেজেণ্ট এৰা যদি চাওঁ আমি কম্পাউণ্ডিং আৰবান ভালনাৰেবিলিটি আমি দেখা পোৱা গৈছে ৰেপিড আৰবান ডেনচিটি হৈছে ক্লাইমেট ইনডিউচ এক্সট্ৰিম হিট ৱেভ আহিব ধৰিছে ইণ্টেন্স প্ৰেচিপিটেশ্যন হয় ৱাইড স্প্ৰেড আনঅথৰাইজ কনষ্ট্ৰাকশ্যন হ'ব ধৰিছে এইটো টাৰ্ণ কৰিছে আৰবান কমপ্লায়েন্স ফেইলিয়াৰ ইনটু এক্টিভ ছেফটি হাজাৰ্ডলৈ লজিকেল আৰু ফিলচফিকেল বেছ ব্ৰেকডাউন হৈছে ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰী এতিয়া ফিলচফিকেল ক'ৰটো যদি চাওঁ এতিয়া চিটিজেনসকলে ইল্ড কৰে কিছুমান লিবাৰ্টিজ আৰু পে' কৰে টেক্স কাক ছভাৰেইন ষ্টেটক ইয়াৰ এক্সচেঞ্জত তেওঁলোকে কি বিচাৰে প্ৰটেকশ্যন বিচাৰে লাইফ লিবাৰ্টি আৰু প্ৰপাৰ্টি আৰবান গভৰ্নেন্সৰ ৰিয়েলিটিটো যদি দেখা যায় যেতিয়া চিটিজেনসকলে পে' কৰে মিউনিচিপালিটিৰ টেক্স ডেভেলপমেণ্টৰ চাৰ্জ আৰু কমাৰ্চিয়েল ফিজটো কিন্তু এইবিলাক কি হয় ছাবজেক্ট টু আনছেফ free hazard ridden environment and the fundamental obligation of the state is broken ষ্টেটৰ যিটো কাম থাকে বা যিটো বিশ্বাসত চিটিজেনসকলে চাৰ্জ দিয়ে টেক্স দিয়ে সেই বস্তুটো বা চাৰেণ্ডাৰ কৰে নিজৰ কিছুমান ফ্ৰীডম সেই বস্তুটো কিন্তু ষ্টেটে ব্ৰ'ক কৰা দেখা যায় এডমিনিষ্ট্ৰেশ্যনত কি ডিমাণ্ড কৰে চিটিজেন কমপ্লায়েন্স উইথ টেক্স লছ ৱাইল কনচিষ্টেণ্টলি ফেইল কৰে তেওঁলোকে প্ৰাইমেৰী ডিউটিটো কি হয় ছেভ কৰাটো পাব্লিক স্পেচ মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ছ'চিয়েল ডাইমেনশ্যনত ডিছপ্ৰপৰ্চনেট ইম্পেক্ট বিশেষকৈ চবতকৈ বেছি কাৰ ইম্পেক্ট হয় ভালনাৰেবল গ্ৰুপছটো যেনেকৈ ইৰেগুলেটেড ইনফৰ্মেল ল' কষ্ট কমাৰ্চিয়েল এষ্টাব্লিছমেণ্টৰ ফ্ৰিকুৱেণ্টলি কোন থাকে য়ং ষ্টুডেণ্টছ থাকে মাইগ্ৰেণ্ট ফেক্টৰী ৱৰ্কাৰ্ছ থাকে তেওঁলোকৰ লাইফলৈ শংকা নামি আহে ইৰ'শ্যন অফ চিভিক ট্ৰাষ্ট ৰিপিটেড আৰবান ডিজাষ্টাৰৰ ফলত ই কি ক্ৰিয়েট কৰে চেন্স অফ হেল্পলেছনেছ এটা ক্ৰিয়েট কৰে ডিছৰাপশ্যন হয় আৰবান ছ'চিয়েল ফেব্ৰিক ইয়াতে পলিটিকেল লিগেল এথিকেল ডাইমেনশ্যন আমাৰ মেনশ্যন কৰা আছে NCERT লিংকেজেছ
UPSC syllabus এই টপ এই আৰ্টিকেলটো GS পেপাৰ 1 GS পেপাৰ 2 কি টপিকৰ লগত পৰে হেতু আমাৰ ইয়াতে মেনশন কৰা থাকে ৱে ফৰৱাৰ্ড আৰু PYQ এবাৰ আহিছো আমাৰ শেষৰ আৰ্টিকেলটোলৈ শেষৰ আৰ্টিকেলটো হৈছে হাউ নেশ্যনেল সিকিউৰিটি শেপস বিজনেছ ষ্ট্ৰেটেজি এই আৰ্টিকেলটোত এক্সপ্লেইন কৰিছে অথৰ গৰাকীয়ে কি ধৰণে নেশ্যনেল সিকিউৰিটি আৰু জিঅ'পলিটিক্সে এতিয়া ইনফ্লুৱেঞ্চ কৰে বহুত বেছি এতিয়াৰ দিনত ইনফ্লুৱেঞ্চ কৰে কি হওক বিজনেছ ডিচিশ্যনক বিজনেছৰ ডিচিশ্যন লোৱাত ৱৰ্ল্ডত এতিয়া এইটো ট্ৰেণ্ড চলিছে গভৰ্ণমেণ্টে এতিয়া কি কৰিব লাগে তেওঁলোকে চাই কোম্পানীজবিলাকক ইম্পৰ্টেণ্ট ছেক্টৰ যেনেকৈ বিশেষকৈ টেকন'লজিৰ হওক ছেমি কণ্ডাক্টৰ এনাৰ্জি বা ক্ৰিটিকেল মিনাৰেলক ষ্ট্ৰেটেজিক নেশ্যনেল এছেট হিচাপে চায় অকল প্ৰাইভেট বিজনেছ হিচাপে এতিয়া ষ্টেট এখনে বা কাণ্ট্ৰি এখনে নাচায় এই ছেক্টৰকেইটাত বিশেষকৈ যিবিলাক কোম্পানী জড়ি থাকে তেওঁলোকক আগতে কি আছিল বিজনেছে ফ'কাছ মেইনলি কিহৰ ওপৰত কৰিছিল প্ৰফিটৰ ওপৰত য'ত প্ৰফিট পাইছিল তাত বিজনেছ কৰিছিল এফিচিয়েঞ্চিৰ ওপৰত বেছি এফিচিয়েণ্ট হ'ব ট্ৰাই কৰিছিল গ্ল'বেল মাৰ্কেটত নিজৰ এক্সপানশ্যন কৰিব বিচাৰিছিল কিন্তু এতিয়া কনচিডাৰ কৰে কোম্পানী এটা ইনভেষ্ট কৰাৰ আগতে নেশ্যনেল সিকিউৰিটি কেনেকুৱা হয় গভৰ্ণমেণ্টৰ পলিচি কেনেকুৱা আছে ট্ৰেডৰ ৰেষ্ট্ৰিকশ্যন আছে নেকি আৰু জিঅ'পলিটিকেল টেনশ্যন যেতিয়া বিজনেছৰ ডিচিশ্যন লয় এইকেইটা ইম্পৰ্টেণ্ট হৈ পৰে বিশেষকৈ ট্ৰেড ৰেষ্ট্ৰিকশ্যন জিঅ'পলিটিকেল টেনশ্যন নেশ্যনেল সিকিউৰিটি গভৰ্ণমেণ্ট পলিচিছ এতিয়া বিজনেছৰ এনভাইৰনমেণ্টটো কি ধৰণে চেঞ্জ হৈছে সেই কথাষাৰত অথৰগৰাকী ইয়াতে কৈছে যে ইউনাইটেড ষ্টেট আৰু চাইনা এতিয়া কম্পিট কৰিব ধৰিছে টেকন'লজিকেল আৰু ইকনমিক লিডাৰশ্বিপৰ কাৰণে আৰু ইয়াৰ কাৰণে গভৰ্ণমেণ্টে কি কৰিছে ৰেষ্ট্ৰিকশ্যন প্লেচ কৰিব ধৰিছে ইখন কাণ্ট্ৰি এক্সপৰ্টত ইম্পৰ্টত কোম্পানীজবিলাকে ফেচ কৰে ষ্ট্ৰিক্ট ৰেগুলেশ্যন টেকন'লজি ট্ৰেন্সফাৰৰ ক্ষেত্ৰত ষ্ট্ৰিক্ট ৰেগুলেশ্যন বিজনেছক কেনেকুৱা ধৰণে এক্সপেক্ট কৰা যায় প্ৰটেক্ট কৰাটো নেশ্যনেল ইণ্টাৰেষ্ট একেটা সময়তে কম্পিটিটিভো হ'ব লাগে এজ এ ৰিজাল্ট কি হৈছে জিঅ'পলিটিক্স এতিয়া ইম্পৰ্টেণ্ট পাৰ্ট হ'ব ধৰিছে বিজনেছ ষ্ট্ৰেটেজিৰ এক্সাম্পল দিছে TSMC যি নেকি টাইৱানৰ এটা কোম্পানী হয় এতিয়া অকল চিপ মেনুফেকচাৰ নহয় বুলি কৈছে যিহেতু কনচিডাৰ্ড কৰে ষ্ট্ৰেটেজিকেলি ইম্পৰ্টেণ্ট হিচাপে কাৰণ ৱৰ্ল্ডে এতিয়া ডিপেণ্ড হৈ আছে এডভান্স ছেমি কণ্ডাক্টৰ টেকন'লজিৰ ওপৰত ASML নেডাৰলেণ্ডৰ অনলি এটা কোম্পানী হয় যোনে এডভান্স চিপ মেকিঙৰ মেচিনছ বনায় তেওঁলোকে আৰু ক্ৰিটিকেল হয় এতিয়া গ্ল'বেল ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীৰ কাৰণে ঠিক তেনেকুৱা ধৰণে CATL চাইনাৰ ইলেক্ট্ৰিক ভেহিকলৰ বেটাৰী কোম্পানী হয় ইম্পৰ্টেণ্ট পাৰ্ট হয় চাইনাৰ ইণ্ডাষ্ট্ৰিয়েল আৰু টেকন'লজিকেল এম্বিশ্যনৰ এই কোম্পানীজবিলাক ইম্পৰ্টেণ্ট হৈ পৰিছে কাৰণ তেওঁলোকৰ প্ৰডাক্ট এতিয়া এছেঞ্চিয়েল হয় নেশ্যনেল সিকিউৰিটি আৰু ইকনমিক ষ্ট্ৰেংথেনৰ কাৰণে বিজনেছে এতিয়া কি কৰিব লাগে ইনক্লুড কৰিব লাগে জিঅ'পলিটিকেল ৰিস্ক বিজনেছ প্লানিং কৰোঁতে ডাইভাৰ্চিফাই কৰিব লাগে ছাপ্লাই চেইন এখন কাণ্ট্ৰিৰ ওপৰত ডিপেণ্ড হ'লে এতিয়া নহ'ব ৰেজিলিয়েণ্ট বিল্ড কৰিব লাগিব যাতে হেণ্ডেল কৰিব পাৰে ডিছপিউট চেংচনছ আৰু লগতে পলিটিকেল কনফ্লিক্ট কনচিডাৰ কৰিব লাগে গভৰ্ণমেণ্ট পলিচিছ যেতিয়া ইনভেষ্টমেণ্টৰ ডিচিশ্যন লয় আৰু ক্ল'জলি কাৰ লগত কাম কৰিব লাগে গভৰ্ণমেণ্টৰ লগত একেটা সময়তে মেইনটেইন কৰিব লাগে তেওঁলোকে ইন'ভেশ্যন আৰু লগতে কম্পিটিটিভনেছ ইণ্ডিয়াৰ পাৰ্চপেক্টিভত এতিয়া অথৰগৰাকীয়ে কৈছে প্ৰক্ৰিয়'ৰমেণ্ট ডিচিশ্যন এতিয়া কিহৰ ওপৰত হ'ব লাগে প্ৰক্ৰিয়'ৰমেণ্ট ডিচিশ্যন যেতিয়া লয় তাত কনচিডাৰ কৰিব লাগে প্ৰডাক্টটো ক'ৰ পৰা আহিছে চাইনাৰ পৰা আহিছে বেলেগ কাণ্ট্ৰিৰ পৰা আহিছে বিজনেছে ৰিডিউচ কৰিব লাগে ডিপেণ্ডেঞ্চ ইম্পৰ্টছৰ ওপৰত বিশেষকৈ কোনবিলাক ছেক্টৰছত চেঞ্চিটিভ ছেক্টৰছত কোম্পানীজ যেনেকৈ টাটা মটৰছে ষ্ট্ৰেংথেন কৰিছে ডমেষ্টিক মেনুফেকচাৰিং আৰু টেকন'লজিকেল কেপেবিলিটিটো বাকী কোম্পানীও কৰিব লাগে ইণ্ডিয়ান ফাৰ্মছবিলাকে ট্ৰাই কৰিব লাগে বেলেঞ্চ কৰিবলৈ ইণ্টাৰনেশ্যনেল পাৰ্টনাৰশ্বিপ উইথ নেশ্যনেল ইণ্টাৰেষ্টৰ লগত এতিয়া CEOৰ ৰোলো বহুত বেছি ইয়াতে
বেছি আছে বুলি কৈছে যিহেতু তেওঁ গ্ল'বেল পলিটিক্সৰ ডেভেলপমেণ্টটো বুজি পাব লাগিব CEO মেইন মানুহ হয় এক্সেছ কৰিব পাৰিব লাগিব ৰিস্ক ছাপ্লাই চেইন ইনভেষ্টমেণ্টৰ এলাইন হ'ব লাগিব বিজনেছ ষ্ট্ৰেটেজি গভৰ্ণমেণ্টৰ পলিচি চেঞ্জ হোৱাৰ লগতে আৰু প্ৰিপেয়াৰ হ'ব লাগিব কোম্পানীজটোক প্ৰিপেয়াৰ কৰিব পাৰিব লাগিব আনচাৰ্টেনিটি আৰু ৰেপিড চেঞ্জৰ যিহেতু জিঅ' পলিটিকেল কণ্ডিশ্যনটো এতিয়া কেনেকুৱা হয় খুব ভলেটাইল হয় কনক্লুড কৰিছে তেওঁ যে নেশ্যনেল ছিকিউৰিটি এতিয়া মেজৰ ফেক্টৰ হয় বিজনেছ ষ্ট্ৰেটেজিৰো সেই কথাষাৰকে কৈ তেওঁ আৰ্টিকেলটো কনক্লুড কৰিছে এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যন ইয়াতে আমাৰ মেনশ্যন কৰা আছে লগতে লজিকেল এণ্ড ফিলচফিকেল বেছ মাল্টি ডাইমেনশ্যনেল এনালাইচিছ এই সকলোবিলাক আমাৰ ক'ত ক্লাছৰুমত ভালকৈ কভাৰ কৰা হয় গতিকে আপোনালোকে এডমিশ্যন কৰিব AXIA IAS একাডেমীত যিহেতু আমাৰ ফাউণ্ডেশ্যনেল বেটছৰ এডমিশ্যন অ'পেন হৈ আছে ইয়াতে আমাৰ PYQ দিয়া আছে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ